নমস্কাৰ বন্ধুসকল, মই ইয়াৰ আহমেদ আৰু আপোনালোকে চাই আছে ইয়াৰ আহমেদ চাৰ্ভিচ পইণ্ট ইউটিউব চেনেল। বন্ধুসকল, আজি আমি শিকিম গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্ম ফিল আপ। লগতে এটা কথা কওঁ, আপোনালোকে মোৰ কম্পিউটাৰৰ হোম স্ক্ৰীন চাইছে, কেনে লাগিল জনাব। যদি এনেধৰণৰ হোম স্ক্ৰীন আপোনালোকৰ কম্পিউটাৰ লেপটপ বনাব খোজে তেনেহ'লে বাৰু মোক কমেণ্ট কৰি জনাব, মই শিকাই দিম। ঠিক আছে, চ' বন্ধুসকল, আজি আমি শিকিম ওৱান ছেমিষ্টাৰৰ এৰিয়াৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ ৰেগুলাৰ এণ্ড এৰিয়াৰ, মানে গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সামিনেশ্যন ফৰ্ম ফিল আপ। যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্ম ফিল আপ অলৰেডি কৰিছে, তেওঁ কৰিব জানে, এইসকলে ভিডিঅ'টো ৰিমুভ কৰি দিব। আপোনালোকৰ বহুমূলীয়া সময় নষ্ট নকৰিব, এই ভিডিঅ'টো চাব নালাগে। আৰু যদি আপোনালোকে কৰা নাই, যিসকলে কৰা নাই বা কৰিব নাজানে, সেইসকলে এই ভিডিঅ'টো চাওক, অতি দৰকাৰ আপোনালোকলৈ। মই ষ্টেপ বাই ষ্টেপ আপোনালোকক শিকাই দিম কেনেকৈ ফৰ্ম ফিল আপ কৰিব। কিন্তু ইয়াৰ আগত এটা কথা কওঁ, এইটো কৰিব হ'লে আপোনাৰ মোবাইলত নহ'ব, কম্পিউটাৰতে হ'ব। এই ছাইটটো ডাঙৰ, গতিকে ৱেবছাইটটো অনলি কম্পিউটাৰ, ক্ৰোম ব্ৰাউজাৰ বা মঞ্জিলা ফায়াৰফক্স অৰ্থাৎ ক্ৰোম ব্ৰাউজাৰত বেছি বেটাৰ। চাওক বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণ চাব। ইয়াত চাওক নিউ ইউজাৰ, তাৰপিছত ৰেজিষ্টাৰ্ড ইউজাৰ, মানে যিহেতু আপুনি নতুন কৰি আছে, নতুনকৈ আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব, নতুনকৈ আপুনি ফৰ্ম ফিল আপ কৰিব, গতিকে আপুনি নিউ ইউজাৰত ক্লিক কৰিব। আৰু যদি আপুনি আগত কৰিছে, মানে ৰেজিষ্ট্ৰেশ্যন কৰা আছে, কিছু ধৰক দুদিনমান আগত আপুনি অলপ কাম আধৰুৱা কৰি থৈছে, পিছত আপুনি ৰেজিষ্টাৰ্ড ইউজাৰত ক্লিক কৰিব লাগিব। কিন্তু আমি আজি শিকিম, যিহেতু নিউ ইউজাৰ, নতুনকৈ আমি কেনেকৈ ফৰ্ম ফিল আপ কৰিব পাৰোঁ। গতিকে আমি ক্লিক কৰিছোঁ নিউ ইউজাৰত। তো বন্ধুসকল, নিউ ইউজাৰত ক্লিক কৰাৰ লগে লগে আমাৰ সন্মুখত আহিছে এটা ইণ্টাৰফেচ, য'ত নেম আছে, ইমেইল আছে, মোবাইল নাম্বাৰ আছে, কলেজ ডিষ্ট্ৰিক্ট, মানে যিখন জিলাত মোৰ কলেজখন অৱস্থিত সেইখন কলেজ ডিষ্ট্ৰিক্ট, তাৰপিছত আছে কলেজ নেম, তাৰপিছত আছে আপোনাৰ কোনটো মিডিয়ামত আপুনি পঢ়িছে, ইংলিছ নে আছামিজ। ঠিক আছে, মই আছামিজ চিলেক্ট কৰিলোঁ। তাৰপিছত এটা টাৰ্মছ কণ্ডিশ্যন টিক মাৰ্ক আছে, ডিক্লিয়াৰেশ্যন, তাত ক্লিক কৰিব লাগে। ক্লিক কৰি পেলাই আপুনি OTP যাব, আপোনাৰ যিটো মোবাইল নাম্বাৰ এণ্টাৰ কৰিছে মোবাইল নাম্বাৰত। চ' আমাৰ সম্পূৰ্ণ ফিল কৰা হ'ল আৰু মোৰ মোবাইলত যাব এতিয়া OTP, মই OTPত ক্লিক কৰি দিছোঁ। চাই আছে, আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰিব। এতিয়া OTP যাব মোৰ মোবাইলত আৰু OTPটো এণ্টাৰ কৰিব লাগিব, আৰু মোৰ ইমেইলটো মই মাজত অন কৰি থৈছোঁ। ইমেইলত যাব মোৰ যিটো পাছৱৰ্ড, ইউজাৰ আইডি, ঠিক আছে, ইউজাৰ আইডি আৰু পাছৱৰ্ড দুটা ইমেইলত যাব, মনত ৰাখিব, মানে জিমেইল, যিটো জিমেইল আপুনি দিছে সেইটো জিমেইলত যাব। আপোনাৰ মোবাইলৰ জিমেইলটো দিলেই হ'ল, এক্টিভ জিমেইল থাকিব লাগিব। ঠিক আছে, চ' মই জিমেইলটো অন কৰি থৈ লওঁ। চাওক, এতিয়ালৈকে একো অহা নাই, যিহেতু এইটো মোৰ জিমেইল, ইয়াত আহিব। ঠিক আছে, চ' এতিয়া মোৰ OTP আহিছে, মই OTP অন কৰিব লাগিব। ঠিক আছে, তো মই OTP এণ্টাৰ কৰিম এতিয়া। ইতিমধ্যে মই OTP এণ্টাৰ কৰিলোঁ আৰু ভেৰিফাই OTPত মই ক্লিক কৰি দিছোঁ। ঠিক আছে, আপোনালোকে চাই আছে, ক্লিক কৰাৰ পিছত চাওক ইয়াত ক্লিক হাৰাইছে। ঠিক আছে, এতিয়া চাওক মোৰ ইমেইলত ধুনীয়াকৈ চাওক ইমেইল মই অন কৰিছোঁ, ইমেইলত চাওক আহি গ'ল মোৰ পাছৱৰ্ড। নিশ্চয় আপোনালোকে, মই ব্লাৰ কৰি দিছোঁ, বেয়া নাপাব, কাৰোবাৰ পাৰ্চনেল ইনফৰ্মেশ্যন দিয়াটো ঠিক নহয়। চ' এতিয়া মই ইয়াত এণ্টাৰ কৰিম যিটো জিমেইলত যাব পাছৱৰ্ড আৰু ইউজাৰ আইডি। এতিয়া আপোনাৰো যাব, আপোনাৰ জিমেইলতহে যাব দেই, মোবাইলত নাযায়। আগত মোবাইলত গৈ আছিলে, মানে মোবাইলৰ SMSৰ মাধ্যমেৰে গৈ আছিলে, আৰু এতিয়া SMSৰ মাধ্যমে নাযায়। বন্ধুসকল, নইজৰ চাউণ্ড হ'ব পাৰে, কাৰণ মই ভিডিঅ'টো ৰাতি বনাই আছোঁ, ৰাতি বৰ্তমান প্ৰায় 9টামান বাজিছে, মোৰ কম্পিউটাৰ টাইম বেয়া। চাওক, যোৱাৰ পিছত মই নেক্সট পেজলৈ আহিলোঁ, পাৰ্চনেল ডিটেইলছ, তাৰপিছত আপুনি সকলো ঠিক আছেনে নেক্সট কৰি দিব, মই নেক্সট কৰি দিছোঁ। ঠিক আছে, এইটো বাৰু একো ফিল কৰিব নালাগে, জাষ্ট ইডিট কৰিলে আপুনি ইডিট কৰিব পাৰে। ইয়াৰ পিছত চাওক এই পাৰ্চনেল ডিটেইলছত আছে, ইয়াত চাওক আপুনি মেইল নে ফিমেইল আপুনি দি দিলে, মই ফিমেইল, তাৰপিছত কাষ্ট জেনেৰেল OBC MOBC আপুনি দি দিলে, দিয়াৰ পিছত কাষ্টটো ছিলেক্ট কৰাৰ পিছত আপোনাৰ ফাদাৰ্ছ নেম এণ্ড মাদাৰ্ছ নেম, এইখিনি এণ্টাৰ কৰাৰ পিছত আপুনি এই নেক্সট বটমত ক্লিক কৰিব লাগিব। তো মই এতিয়া নেক্সট বটম ক্লিক কৰিলোঁ। নেক্সট বটম ক্লিক কৰাৰ পিছত একাডেমিক ডিটেইলছ আহিলে, ইয়াত আপোনাৰ GU ৰেজিষ্ট্ৰেশ্যন, গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাই দিব। মই মোৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাই আছোঁ, চাই থাকক। তাৰপিছত ছিজন, তো 2016-17 দি আছোঁ। এপিয়াৰিং ফৰ ছেমিষ্টাৰ, মই ফিফ্থ ছেমিষ্টাৰ দিব লাগিব, আপোনালোকে আপোনালোকৰ ছেমিষ্টাৰো দি দিব, ওৱান ছেমিষ্টাৰ এণ্ড থ্ৰী ছেমিষ্টাৰ এণ্ড ফাইভ ছেমিষ্টাৰ, মানে ফাৰ্ষ্ট, থাৰ্ড আৰু ফিফ্থ ছেমিষ্টাৰ। মই ফিফ্থ ছেমিষ্টাৰ দিলোঁ, মোৰ ৰেগুলাৰ কোনো বেগ নাই, চ' মোৰ বেগ থাকিলে এৰিয়াৰ দি দিব। চ' মোৰ জেনেৰেল
কোর্স জেনারেল মেজর নাই, রোল কোডটো মই এন্টার করে আসো। ইতিমধ্যে রোল কোড এন্টার করা হল, রোল কোডটো এন্টার করা হল, তো ভেরিফাইড ক্লিক করে দিম। ভেরিফাইড ক্লিক করার পিছত বেলেগ এখন এন্টারপ্রাইজত যাম। ইয়ার আগতে ইয়াত সুদিছে আপনি শিওর নে, ময়ও ইয়েস প্রসেস করে দিব দিছে। সম্পূর্ণ আকো চাই লোক, আপনি কনফার্ম হয়ে লোক, কেন এটি পিছত ইডিট নহয়। সো প্রেস করে দিম, মই চাই লই আছো। তো মোর সব ওকে আছে, মই প্রসেস করে দিছো। তারপর আকো প্রসেস আইছে, ভেরিফাই প্রসেস, মই প্রসেস করে দিম প্রসেস। সেটি প্রসেস করার পিছত একাডেমিক সাবজেক্ট, সাবজেক্ট সিলেক্ট করব ইলেকটিভ ওয়ান, ইলেকটিভ টু, ঠিক আছে। ফিফথ সেমিস্টার দুটা সাবজেক্ট আছে, ইলেকটিভ ওয়ান, ইলেকটিভ টু, সাবজেক্ট দুটা সিলেক্ট করে লইছো। সিলেক্ট করার পিছত ইয়ার ডিক্লিয়ারেশনত টিক মার্ক এটা দিয়ে দিব। টিক মার্ক দেওয়ার পিছত আপনি সাবমিট অ্যাপ্লিকেশন করে দিব। অল্প নেটওয়ার্ক স্লো হয়ে আছে বারো, বা হয়ে গেল আমার কাম। সো তলত স্ক্রল ডাউন করে তলত চাব, ডাউনলোড চালান অ্যান্ড ডাউনলোড অ্যাপ্লিকেশন, দুইটা ডাউনলোড লগাই দিও, ঠিক আছে। ডাউনলোড করে দিও, দুটা পিডিএফ ডাউনলোড হব, ওকে। তো এই দুটা প্রিন্ট আউট করে পেলায় আপনার কলেজত লই যাব, কলেজত নিয়ে সাবমিট করে দিব, ঠিক আছে। সো এনেকাই করে ফর্ম ফিল আপ, আমি এটা চালান ডাউনলোড করলো, অ্যাপ্লিকেশনটা ডাউনলোড করিম। ওহ, অ্যাপ্লিকেশন দুটাই ডাউনলোড হল, এটা চালান, দুটা অ্যাপ্লিকেশন, একো নাই, দুইটা পিডিএফ, তিনটা হয়ে গেল, দুটাহে লাগবে আমার, এটা চালান, এটা অ্যাপ্লিকেশন। সো এই এনেক ধরনের, তো দুইটাই আমি প্রিন্ট আউট করিম। অসমবাসীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি সৌজয় আৰু অসমীয়া।